নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো বহুত ভালে আছে আজি মই শ্বেয়াৰ কৰিম দুগৰাকী আফ্ৰিকান লেডি আপোনালোকে চাব ভিডিঅ'টো শিকিব লাগে আৰু লাষ্টত কমেণ্ট কৰিবলৈ নাপাহৰিব আজিৰ এই ভিডিঅ'টো কেনেকুৱা লাগিলে যিসকলে নতুনকৈ চাই আছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু তেতিয়া আপোনালোকে আগলৈও মই এনেকুৱা ভিডিঅ'বিলাক পাই থাকিব ঠিক আছে আৰু বেছি দেৰি নকৰোঁ চাওঁ এতিয়া চাওক ফ্ৰেণ্ডছ আজিৰ ফেব্ৰিক পেইণ্টিংটো কৰিবৰ কাৰণে মই ইয়াতে লৈছোঁ এটা গাৰুগিলিপ এই কভাৰটো প্ৰথমতে মই ধুই ল'লোঁ আৰু তাৰপিছতে মই এই ফিগাৰ দুটা ট্ৰেচ কৰি ল'লোঁ আৰু ইয়াতে মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম দুটা আফ্ৰিকান লেডি ফিগাৰ আৰু চাওকচোন ফ্ৰেণ্ডছ প্ৰথমতে মই এই স্কিনৰ কালাৰটো কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু তাৰ কাৰণে মই লৈছোঁ এটা ব্লেক কালাৰ এইটো ব্লেক ফেব্ৰিকৰ কালাৰ হয় আৰু এডাল ৰাউণ্ড ব্ৰাছ ব্যৱহাৰ কৰিছোঁ চাওকচোন এই কালাৰখিনি মই এইদৰে দেখুৱাই গৈছোঁ আৰু সাধাৰণতে দেখা যায় যিখিনি স্কিনৰ কালাৰ হয় আফ্ৰিকান ফিগাৰবিলাকত সাধাৰণতে ব্লেক কালাৰ হয় আৰু চাওকচোন ফ্ৰেণ্ডছ এয়া মোৰ কালাৰটো ভালকৈ লগা নাই দেখিছেনে বাৰু অকণমান ডাঠ হৈ আছে আৰু সেইকাৰণে মই ইয়াতে ব্যৱহাৰ কৰিব লাগিব অকণমান মিডিয়াম ওৱান আৰু মিডিয়ামটো আমি অলপ পৰিমাণৰ ঢালিলেই হ'ল খুব বেছি যদি আমি মিডিয়াম দি দিওঁ তেতিয়া কিন্তু কালাৰটো বেছি পাতলো হ'ব আৰু লগতে কালাৰটো যেতিয়া আমি কৰিবলৈ ল'ম তেতিয়া গোটেই কাপোৰখনতে কালাৰটো স্প্ৰেড হৈ যাব এইখিনি ঠাইতে আমি মিডিয়ামৰ সলনি আমি পানীও এক বা দুই ড্ৰপমান ইউজ কৰিব পাৰোঁ কিন্তু পানী যদি ইউজ কৰোঁ তেতিয়া আমি প্ৰথমতে বেলেগ এখন কাপোৰত যদি চাই লওঁ কালাৰটো তেতিয়া বেছি ভাল হয় নহ'লে পটককৈ স্প্ৰেড হৈ যায় পানী দিলে মানে এচক এইধৰণে মই মুখখনতো কৰি ল'লোঁ আৰু বাকী যিখিনি পাৰ্ট আছে সেই পাৰ্টখিনিতো মই এইধৰণে কালাৰটো কৰি গ'লোঁ এতিয়া আপোনালোকে চাই যাওকচোন ফ্ৰেণ্ডছ ভিডিঅ'টো কাৰণ আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত এই পেইণ্টিংটো শ্বেয়াৰ কৰাৰ লগে লগে কিছুমান ইণ্টাৰেষ্টিং কথাও মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই আৰ্ট ফৰ্মটোৰ বিষয়ে আৰু যিখিনি মই বেলেগ বেলেগ চ'ৰ্চৰ পৰা জানিছোঁ সেইখিনি যিমানখিনি মই জানো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু চাই যাওক আপোনালোকে এতিয়া ভিডিঅ'টো এইচক মোৰ হেয়াৰ স্কিনৰ কালাৰখিনি কৰা অলম'ষ্ট হৈ গৈছে এতিয়া মই আহিছোঁ ইয়াৰ যিখিনি ড্ৰেছ হয় ড্ৰেছৰ কালাৰখিনি কৰিবৰ কাৰণে আৰু কালাৰত তেওঁলোকে বহুত এটা ব্ৰাইট কালাৰ ব্যৱহাৰ কৰে ৰেড য়েল্ল' গ্ৰীণ এনেকুৱা ধৰণৰ যিবিলাক ব্ৰাইট কালাৰ আছে সেই ব্ৰাইট কালাৰবিলাক ইউজ কৰে আৰু তাৰপিছতে এটা বোল্ড এটা ডাৰ্ক বৰ্ডাৰ দিয়ে আৰু সেই বৰ্ডাৰ দিয়াৰ কাৰণে আৰু কালাৰটো আৰু বেছি ভাইব্ৰেণ্ট হৈ উঠে আৰু বেছি ধুনীয়াকৈ ফুটি উঠে তাৰ কাৰণে ফিগাৰবিলাক দেখিবলৈ আৰু ধুনীয়া লাগে এয়া চাওকচোন মই এই তাৰ ধৰণে অলপমান চেষ্টা এটা কৰিছোঁ তেনেকুৱাৰ নিচিনা এটা কৰিবৰ কাৰণে আৰু ইয়াতো মই ব্যৱহাৰ কৰিছোঁ ক্ৰিমছন কালাৰ এইটো এতিয়া চাওক ফ্ৰেণ্ডছ আপোনালোকে বাৰু মন কৰিছেনে এই লেডি ফিগাৰটো যে আছে তাত কেনেকুৱা ধৰণৰ ডিজাইনৰ কাপোৰ পিন্ধিছে আপোনালোকে মন কৰিছেনে বাৰু চাওকচোন ইয়াতে সাধাৰণতে কিছুমান জিওমেট্ৰিক শ্বেপছ আৰু পেটাৰ্ণছৰ ফ'ল' কৰা হয় ইয়াতে চাওকচোন কিছুমান ট্ৰায়েংগল স্কুৱেৰটো নাই ট্ৰায়েংগল আছে চাৰ্কল আছে লাইন আছে কাৰ্ভ আছে এনেকুৱা ধৰণৰ শ্বেপবিলাক সাধাৰণতে শ্বেপছ আৰু যিবিলাক পেটাৰ্ণছ থাকে ধৰক কাৰ্ভ লাইন হওক ষ্ট্ৰেইট লাইন হওক শ্লেণ্টিং লাইন হওক এনেকুৱা ধৰণৰ লাইনছ কিছুমান তেওঁলোকে ইউজ কৰে সাধাৰণতে তেওঁলোকৰ ফিগাৰবিলাকৰ কাপোৰবিলাকত ড্ৰেছৰ ডিজাইনবিলাক শ্ব' কৰিবৰ কাৰণে এতিয়া মই এই ডিজাইনখিনি কৰিবৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ ক্ৰিমছন কালাৰ আৰু আপোনালোকে চাই থাকক মইনো এটা কেনেকুৱা এটা ব্ৰাইট এটা ভাইব্ৰেণ্ট লুক আনো কেনেকৈ কি কালাৰ কৰি থাকোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো
আৰু এতিয়া সক ফ্রেন্ডস মই ইয়াতে কৰি দিছো এটো গোল্ডেন ইয়েলো কালৰ আৰু এই কালৰটো কৰি দিয়া কাৰণে আৰু অলমান কালৰটো বেছি ব্রাইট লুক এটা আহিব এইখিনি ড্রয়িংত কিন্তু মই ইয়াতে কোনো বৰ্ডাৰ বা বোল্ড বেছি নকৰো এখিনি জাস্ট মই এনেই কালৰ ফিলে কৰিম আৰু সক ফ্রেন্ডস এনেকুৱা ধৰণৰ যিবিলাক আৰ্ট হয় যেটো আফ্ৰিকান আৰ্ট হয় এই ড্রয়িংটোত বা এই ফিগাৰবিলাকত সাধাৰণতে তেওঁলোকৰ যিবিলাক ডেইলি লাইফ ৰুটিন ৱৰ্ক কিছুমানো দেখুৱায় কিছুমানে আৰু নাইবা তেওঁলোকৰ যিবিলাক নিজৰ গান নিজৰ নাচ এনেকুৱা বা তেওঁলোকৰ যিবিলাক ড্ৰেছৰ পেটাৰ্ণছ হয় বা তেওঁলোকে যিবোৰ খুব হেভি কিছুমান ডিঙিত পিন্ধে এই তেনেকুৱা নিচিনা কিছুমান ডিজাইন তেওঁলোকে শ্ব' কৰে তেওঁলোকৰ এই ধৰণৰ আৰ্ট ফৰ্মবিলাকৰ জৰিয়তে আৰু এইটো এটা ট্ৰাইবেল আৰ্ট বুলিয়ে ক'ব পাৰি এটা ইথেনিক আৰ্ট হয় আৰু এনেকুৱা ধৰণৰ আৰ্টবিলাক দেখিবলৈ ভালেই লাগে বাৰু আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন ফ্ৰেণ্ডছ এইখিনিতে কৈ থৈছোঁ ফ্ৰেণ্ডছ আপোনালোকে যদি চাবলৈ ইচ্ছা কৰে যে আমাৰ ভাৰতত কেনেকুৱা ধৰণৰ এথিনিক হওক বা ট্ৰাইবেল আৰ্টবিলাক কৰা হয় বা কৰে আমাৰ ট্ৰাইবখিনিয়ে তেতিয়াহ'লে আপোনালোকে নিশ্চয় চাব পাৰিব মই ডেছক্ৰিপশ্যন বক্সত মই লিংক দি দিম আৰু আশা কৰিছোঁ আপোনালোকে সেই ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পাব চাই পেলাই আৰু চাওক এইখিনিতে মই কৰি দিছোঁ অকণমান গ্ৰীণ কালাৰ আৰু গ্ৰীণ কালাৰটো দিয়াৰ কাৰণে আৰু অলপমান কালাৰটো বেছি উজ্জ্বল হৈ আহিছে আৰু এতিয়া এই মাজৰ যিখিনি ডিজাইন হয় সেইখিনিত মই কৰিছোঁ পাৰ্পল কালাৰ আৰু চাওক ফ্ৰেণ্ডছ এইখিনি কৰি হৈ যোৱাৰ পিছত মই এই কালাৰখিনি কিন্তু মই শুকাবলৈ দিছোঁ তাৰপিছতহে শুকোৱাৰ পিছতে যিমানখিনি হাই পিছত যিখিনি কৰিবলগীয়া কাম আছে সেইখিনি কৰিছোঁ এইখিনি নুশুকোৱাকৈ যদি ইয়াৰ ওপৰত কৰি দিওঁ তেতিয়াহ'লে গোটেইটো এটা মাৰ্জ হৈ যাব গোটেই কালাৰখিনি আৰু দেখিবলৈ বেয়া লাগিব এতিয়া চাওক ফ্ৰেণ্ড যিহেতু মই আপোনালোকক কৈছোঁ যে এনেকুৱা ধৰণৰ আৰ্ট ফৰ্মবিলাকত ডটটো থাকে ডট চাৰ্কল আৰু সেইকাৰণে সেইখিনি দেখুৱাবৰ কাৰণে মই ইয়াতে অকণমান ডট ডট দি দিছোঁ আৰু এই কামখিনি কিন্তু মই একেবাৰে লাষ্টত কৰিছোঁ মানে যিটো বেছ কালাৰ যিটো দেখিছে আপোনালোকে সেই কালাৰখিনি শুকোৱাৰ পিছতহে কৰিছোঁ এইধৰণে চাওক ডট ডট দি গৈছোঁ চিম্পল হয় কিন্তু দেখিবলৈ ভাল লাগে এনেকুৱা ধৰণৰ অকণমান সৰু সৰু কিছুমান যদি আমি কাম কৰি দিওঁ তেতিয়াহ'লে ফিগাৰটো দেখিবলৈও আৰু অলপমান ভাল লাগে ইয়াতে মই দুটা ধৰণৰ ফিগাৰ বনালোঁ আৰু দুইটাতে মই বেলেগ ধৰণৰ কাপোৰ কালাৰ দিছোঁ আৰু এতিয়া চাওক ফ্ৰেণ্ডছ এইটো হৈছে মোৰ আজিৰ ড্ৰয়িং কৰা ছেকেণ্ড ফিগাৰটো ফিগাৰটো একেই হয় খালি ইয়াতে অকণমান মই কালাৰখিনি আৰু যিখিনি পেটাৰ্ণছ হয় সেই পেটাৰ্ণছখিনি অকণমান মই সলাই দিছোঁ বাকী একেই হয় ডিজাইনটো আৰু চাওক ফ্ৰেণ্ডছ এয়া ইটো ফিগাৰত মই পাৰ্পল কালাৰ ইউজ কৰিছিলোঁ এই জেগাখিনিত আৰু ইয়াতে মই অলপমান কণ্ট্ৰাষ্টত মই হোৱাইট কালাৰটো ইউজ কৰিছোঁ এই ফিগাৰটোত মই কোনো ধৰণৰ ডট বা লাইনছ তেনেকৈ ব্যৱহাৰ কৰা নাই মানে এই যিটো বেছ কালাৰ কৰিছোঁ তাৰ ওপৰত কোনো ধৰণৰ বেলেগ কালাৰ কৰা নাই কিন্তু আগৰ যিটো ফিগাৰ আছিলে সেই ফিগাৰটোত কিন্তু মই বেছ কালাৰটো শুকোৱাৰ পিছতে তাত কিছুমান পেটাৰ্ণছ মই দিলোঁ আপোনালোকে চালে সেইখিনি আৰু এতিয়া আমাৰ কাপোৰটো শুকোৱাৰ পিছত 24 ঘণ্টা যেতিয়া হৈ যাব তাৰপিছতে এইটো কৰিব লাগিব ইস্ত্ৰি কৰি দিব লাগিব আৰু প্ৰেছ কৰাৰ সময়ত এইটো মন কৰিব লাগে যাতে আমি কাপোৰটো উল্টা কৰি পেলাই মানে ফিগাৰটো যিফালে কালাৰ কৰিছোঁ সেই কালাৰ কৰাৰ ওপৰত ডাইৰেক্ট কৰিব নালাগে যিটো তাৰ বেক ছাইড হয় সেই বেক ছাইডে ইস্ত্ৰিটো কৰিব লাগে আৰু হিটটো ভালকৈ দিব লাগে যাতে কালাৰটো ধুনীয়াকৈ ফিক্স হৈ যায় আৰু 24 ঘণ্টাৰ পিছতহে কৰিব লাগে আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ ফ্ৰেণ্ডছ আৰু এতিয়ালৈকে যদি আপোনালোকে এটা লাইক কৰা নাই তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব
আৰু এইটো হৈছে মোৰ আজি আফ্ৰিকান লেডিৰ ফাইনেল লুক আপোনালোকে কেনেকুৱা লাগিছে জনাব ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ